তো আহিলে নে আপোনালোক আজি উপপা ভিউটো চাওক আপোনালোকে সেই জানিব দেখিছেনে হাই দি আছোঁ ৰিম'ট চিম'ট নাই হাতত এনেকৈ ড্ৰোনখন পিটপিটাই ওপৰত ঘূৰি ফুৰিছে মানে আকাশৰ ওপৰত আৰু মই ড্ৰোনৰ কথা পাতিম সেই জানিব দেখিছেনে আপোনালোকে এতিয়া দেখিলে ড্ৰোন শ্বটটো আজি ড্ৰোন আনবক্সিং কৰিম ত' গতিকে স্কিপ নকৰি শেষলৈকে চাই থাকিব আৰু মই ড্ৰোনৰ ফিউচাৰ চব ক'ম চাই থাকক প্ৰথম কথা হ'ল ড্ৰোনখন এখন আৰু বক্সটো বেলেগ হয় কাৰণ মই ড্ৰোনৰ পিছত বহুত ডাঙৰ কাহিনী এটা লুকাই আছে ড্ৰোনখন কি হ'ল কালি মই চাদৰ ওপৰত চিলাই উৰাই আছিলোঁ চিলাই উৰাই থাকোঁতে পটককৈ চিলাখন মানে এটা হেলিকপ্টাৰ টাইপৰ ঘূৰি ঘূৰি সৰু হেলিকপ্টাৰত সৰু লাগি ধৰিলে চিলাখন তাৰপৰা মই ভাবিলোঁ মোৰ চিলাখন ক'ত কেনেকৈ মানে লাগি ধৰিলে ক'ত ফচি গ'ল এতিয়া মই ৰছীডাল পূৰা টানি আছোঁ টানি আছোঁ টানি আছোঁ তেতিয়া দেখিলোঁ যে সেইখন টানি আছোঁ যে কাঁইটখন মানে চিলাখন আহি তলত পৰিলে আৰু সেই হেলিকপ্টাৰ চিনা সৰু সেইটো আহি তলত পৰিলে তলত আহি কেনেকৈ ঘূৰি আছে মই ভসাই গৈছোঁ কি বস্তু বোলো এইটো কি বস্তু তাৰপৰা গুগলত মাৰিলোঁ হেলিকপ্টাৰৰ দৰে কি এইটো সৰু বস্তু ঘূৰি আছে মই ভয় খাই গৈছিলোঁ প্ৰথমতে তাৰপৰা গুগলত ওলালেকে এখন ড্ৰোন হয় তাৰপৰা মই কি আচৰিত বোলো আজি বিনা পইচাত মই ড্ৰোন পাই গ'লোঁ আপোনালোকে যদি ড্ৰোন হেৰাইছে মোক কমেণ্টত জনাব নহবা আপোনালোকে মোৰ এবাউটত গৈ মেইলত ক'ব মই তেতিয়া আপোনালোকক ঘূৰাই দিম ঘূৰাই দিবলৈ চেষ্টা কৰিম আৰু মানে এড্ৰেছটো কৈ দিছোঁ আপোনালোকক এইটো এড্ৰেছ হ'লেহে আপোনালোকক মই ড্ৰোনখন দিব পাৰিম নহবা বেলেগ এড্ৰেছ হ'লে মই দিব নোৱাৰোঁ এড্ৰেছটো হ'ল যে মোৰ চাতৰ ওপৰত হিমালয় এখন দেখি থাকে হিমালয় পৰ্বতখনৰ ওচৰতে মানে মোৰ ঘৰটো সেইখিনিতে মই হিমালয় পৰ্বতৰ একেবাৰে ছাইডতে হিমালয় পৰ্বতৰ মই আপোনালোকক ঘূৰাই দিবলৈ চেষ্টা কৰিম আৰু এতিয়া আনবক্সিং কৰোঁ সেনেকৈ মই ড্ৰোনখন পালোঁ এখন ড্ৰোন বক্সটো পিছে বেলেগৰ ড্ৰোনখনৰ নহয় ড্ৰোনখনৰ পাৰ্ট পাৰ্ট হৈ আছে মই লগাব লাগিব আৰু ড্ৰোনখনৰ কোনো ৰিম'ট নাই মালিকক দেখিলে নিজে নিজে অট'মেটিক ওপৰলৈ গুচি যায় আকৌ আ কৈ মাতি দিলে নিজে নিজে তললৈ গুচি আহে মালিকক দেখিলেহে চিনি পাব বা নোৰে বেলেগে উৰালে প্ৰথম কথা হ'ল এইটো পাৰ্টটো আৰু নেক্সট এইটো পাৰ্ট আৰু ড্ৰোনখন এখন এতিয়া লগাই দিব লাগিব আচলতে ড্ৰোনখন অকণমান পৰিলে যে এইবোৰ সোমাই গ'ল অকণমান ভাঙি ছিঙি গ'ল ফি একো হোৱা নাই মানে কেমেৰাটো ভাল হৈছে ইয়াত বেটেৰী লগাব লাগে তাৰপৰা এইটো চুইচ এটাও আছে অন অফ কৰিব পাৰে আৰু মালিকক দেখিলে নিজে নিজে উৰি যায় আৰু যদি কেনেকৈ আনিম ৰিম'ট নাই আ বুলি মাতি দিলে নিজে নিজে গুচি আহে মালিকৰ ওচৰলৈ আহিব বেলেগে মাতিলে নাহে অঁ মালিক থাকিলেহে মানে বস্তুটো আহিব নিজে নিজে উৰি যায় এইখন ভালকৈ চাই ল'ব পাৰে আপোনালোকৰ যদি ড্ৰোন হেৰাইছে মোক কণ্টেক্ট কৰিব এইখন এই দুটা বস্তু লগাব লাগে এইটো উৰি গ'ল মই আপোনালোকক কৈছোঁ নহয় এই বেটেৰীটো এতিয়া বৰ্তমান লগোৱা নাই লগাবই লাগিব এখন আৰু এতিয়া আপোনালোকৰ মনত চাগে প্ৰশ্ন এটা আহিছে এই কেনেকৈ মালিক বনিলে এখনতো অট'মেটিক হয় মালিকক চাইহে উৰিব পাৰে উৰ বুলি ক'লে উৰে আৰু আ বুলি ক'লে নামি আহে আপোনালোকৰ মনত প্ৰশ্ন আহিছে মই গম পাইছোঁ এই
ড্ৰোনখনত মানে কুকুৰক যেনেকে বন্ধু হবলে এদিনমান লাগে, এদিন মানে গোটেই দিনটো লাগি থাকিলে হয়, সেনেকে মই কালি গোটেই দিনটো লাগি আছোঁ। কিয় নুৰে, উৰিবই লাগিব, মই পাইছোঁ যেতিয়া উৰাই এৰিম। একদম মই জোচ এটা বান্ধি ল'লোঁ কালি, তাপা কোচিচ কৰি আছোঁ। অৱশেষত উৰিলে, ই মোক চিনি পালে, ই মোৰ চাগে মালিক হয় বুলি সেনেকৈ চিনি পালে। যেতিয়া আৰু উৰিলে বহুত কোচিচ কৰাৰ পিছত, উৰা দেখি আৰু আপোনালোকলৈ ভিডিঅ' এটা বনাই দিলোঁ। আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো মোক ক'ব। আৰু আপোনালোকৰ যদি এখন হয় ড্ৰোনখন, তেতিয়া আপোনালোকক মই এড্ৰেছটো আকৌবা কৈ দিছোঁ। হিমালয় পৰ্বতত যদি ওচৰত যদি আপোনালোকৰ ড্ৰোনখন হেৰাইছে, তেতিয়াহ'লে মোৰ ওচৰত আছে ড্ৰোনখন। আপোনালোকে মোক কণ্টেক্ট কৰিব, কমেণ্টত ক'লেও হ'ব, নহ'বা এবাউটত গৈ মেইল কৰি দিব মোলৈ। তাত মেইল এড্ৰেছটো আছে, চাই মেইল কৰি দিব আপোনালোকে। আৰু মই আপোনালোকক নিশ্চয় ঘূৰাই দিম, বহুত মানে চেষ্টা কৰিম আপোনালোকলৈ ভাই দিবলৈ। খালি আপোনালোকে মোক মেইল কৰিব যদি আপোনালোকৰ হয়। আৰু কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব আপোনালোকে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলত এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইবৰ ছাইডত থকা বেল আইকনটো ক্লিক কৰি দিব। ধন্যবাদ। জয় আই অসম।